ولكن هناك اشياء اخرى
আমি আজি সকলোকে ইয়াত আমন্ত্রণ করি অনাত আমি আমার ফলর পৰা সকলোলৈ আন্তরিক অভিনন্দন আজি এই খেলখন উপভোগ করা অহা অতিথিবৃন্দ খেলুৱৈ সকল আৰু সদা ৰাইজ সময়ৰ নাটনি খেল বিষয়ে আপোনালোকৰ সকলোকে আগত আমাৰ বক্তা সকলে দাঙি ধৰিছে মোৰ এটা কথা মনত পৰি আছে আজি এই বাহাৰুল ইসলাম আৰু বদ্ৰুল ইসলামৰ দেউতা বাহাৰুল ইসলাম আৰু বদ্ৰুল ইসলামৰ দেউতা মৰহুম ফকৰুদ্দিন ফকৰুদ্দিন এনেকুৱা এজন মানুহ আছিলে য'ত খেল হৈছিলে সেই ফকৰুদ্দিন খেল চাবলৈ গৈছিলে আজি তেওঁৰ মাটিত তেওঁৰ গৰুৰ ওচৰত আজি খেলখন হৈ আছে আজি আমাৰ মাজত তেখেত নাই গতিকে দুয়োটা দলৰ খেলুৱৈসকল শাৰী পাতি থিয় হৈছে বৰ্তমান চিনাকি পৰ্ব চলি আছে এয়া আমাৰ ওদালগুৰি জিলা পৰিষদৰ সদস্য ইছমাইল আলী যদি কোনোবা খেলুৱৈসকল খেলপথাৰত সাজু ব্যস্ত আৰম্ভ হ'ব সমাজ সেৱা যুৱক সংঘৰ সৌজন্যত কিন্তু নৈশ কাবাডী খেল কাবাডী খেলখন চিনাকি পৰ্ব চলি আছে আৰু উদ্বোধনী মেচখন আৰম্ভ হ'ব মেচটো উদ্বোধনী হৈছে এয়া চাওক উদ্বোধনী প্ৰথম নৈশ কাবাডী খেলখন উদ্বোধনী আৰম্ভ কৰিব এটা বমেৰে বমটো ৰৈ আছে লাহে লাহে ওপৰফালে ওপৰত উঠিব বম ফুটি আছে এয়া উদ্বোধনী কাবাডী খেলখন আৰম্ভ হৈছে আপোনালোকে চাব পাৰিব এয়া দক্ষিণ ওদালগুৰি সমাজ সেৱা যুৱক সংঘৰ যিখন নৈশ কাবাডী প্ৰতিযোগিতা পাতিছিলে সেইখনৰ উদ্বোধনী মেচটো বৰ্তমান আৰম্ভ হৈছে আৰু দুয়োটা দলৰ খেলুৱৈসকল বৰ্তমান খেলপথাৰত উপস্থিত আছে অলপ সময়ৰ পিছতেই খেলখন আৰম্ভ হ'ব মুখ্য পৰিচালক মহোদয় বৰ্তমান খেলখনত কিবা কথা পাতি আছে এয়া খেলখন আৰম্ভ হৈছে কাবাডী খেল চলি আছে আপোনালোকে চাব পাৰিব কাবাডী খেলি আছে ধুনীয়া কাবাডী খেলিছে একেলগে তিনিজনক আউট কৰিছে একেলগে চাৰিজন Thank you.
প্রদর্শন কৰি আছে কাবাডী খেল দুনিয়া খেল চলি আছে আপোনালোকে বৰ্তমান নৈখ কাবাডী খেলখন উপভোগ কৰি আছে আমি আমাৰ ডিজিটেল লাইভ ডিএল ইউটিউব চেনেল আৰু ডিজিটেল লাইভ ডিএল ফেসবুক পেজৰ সকলো দৰ্শকসকলক খেল দেখুৱাই আছো সমাজ সেৱা যুৱ সংঘৰ সদস্য মিলালউদ্দিন গেলে আপোনালোকে উপভোগ কৰি আছে কাবাডী খেল নৈশ কাবাডী খেল কেএসি কাবাডী দল ভার্সেস দক্ষিণ দলের সমাজসেবা যুবক চলি আছে বাহারুদ্দিন আপুনি খেলুৱৈসকলৰ লগত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে ভাল খেলিছে আপোনালোকে উপভোগ কৰি আছে নৈশ কাবাডী খেল দক্ষিণ দালি সমাজ সেৱা যুৱক সংঘৰ সৌজন্যত যিটো কাবাডী খেল আয়োজন কৰিছিলে সেই কাবাডী খেলৰ প্ৰথম উদ্বোধনী মেচখন চলি আছে ইতিমধ্যে দুয়োটা দলৰ খেলুৱৈসকলে ভাল খেল প্ৰদৰ্শন কৰি আছে বৰ্তমান দক্ষিণতাজী সমাজ সেৱা যুৱক সংঘ আৰু কে এছ চি কাবাডী দলৰ মাজত খেলখন চলি আছে কে এছ চি কাবাডী দলৰ খেলুৱৈসকল বৰ্তমান পইণ্টত আগবাঢ়ি আছে Thank you.